ৰাজনৈতিক খবৰ আৰু যেটো খবৰৰ হইতে এটা সংযোগ আছে অসমৰ কাৰণ আমি অসমৰ কথা এই কাৰণে কৈছো যে অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে সেই যেটো আমি ৰাজনৈতিক খবৰ দিব ওলাইছো তাত তেওঁৰ নাম জড়িত হৈ আছে আৰু সেই হৈছে যে HBS ইমপ্যাক্ট পতনৰ দিশে ঝাৰখণ্ড সৰকাৰ গতিকে ঝাৰখণ্ড সৰকাৰ পতন হ'ব নেকি ৰাজনৈতিক পথ পৰিৱৰ্তন হ'ব নেকি ঝাৰখণ্ডত এই মুহূৰ্তত এই সময়ত সেইটো এটা ডাঙৰ প্ৰশ্ন হৈছে কাৰণ হেহতিয়াকৈ যিবোৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হৈ আছে ঝাৰখণ্ডত তাৰ পৰা এতিয়া এটা কথা স্পষ্ট হৈছে যে হয়তো ঝাৰখণ্ডৰ সৰকাৰৰ পতন হ'ব পাৰে বৰ্তমান যি সৰকাৰ আছে সেই সৰকাৰৰ পতন হ'ব পাৰে আৰু এই ক্ষেত্ৰত কৰবাত নহয় কৰবাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম ইয়াত আহি পৰিছে বা এটা চৰ্চা চলি আছে যে ইয়াৰ আৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে নেকি কাৰণ সকলোৱে জানে যে বিজেপিৰ প্ৰভাৰীৰ দায়িত্বত আছে ঝাৰখণ্ডৰ বিজেপিৰ প্ৰভাৰীৰ দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গতিকে তেওঁ যেহেতু তাৰ প্ৰভাৰীৰ দায়িত্বত আছে ইতিমধ্যে শেহতীয়াকৈ যিবোৰ তাত ঘটনা হৈছে ৰাজনৈতিক পথ পৰিৱৰ্তন প্ৰথম কথাটো হৈছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী ঝাৰখণ্ডৰ চাম্পাই চোৰেন আৰু তেওঁ ইতিমধ্যে দিল্লীলৈ ৰাওনা হৈছে আজি আৰু আজি তেওঁ যেহেতু দিল্লীলৈ ৰাওনা হৈছে তেওঁৰ লগত আছে ছজনকৈ বিধায়ক বিধায়কক লগত লৈ তেওঁ দিল্লীলৈ ৰাওনা হৈছে আৰু তেওঁ বিজেপিৰ যেহেতু কেন্দ্ৰীয় নেতৃত্বৰ জ্যেষ্ঠ কোনোবা নেতাৰ সৈতে তেওঁ সংযোগ যোগাযোগ কৰিব বা অহৰহ তেওঁ যোগাযোগত আছে সেই ধৰণৰ এতিয়া কথা চৰ্চা হৈ আছে চৰ্চিত হৈ আছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী চাম্পাই চোৰেন তেওঁৰ লগত ছগৰাকী বিধায়ক আৰু তেওঁ দিল্লীলৈ আজি ৰাওনা হৈছে তেওঁৰ লগত সেই ছগৰাকী বিধায়ক আছে আৰু তেওঁ খুব সঘনাই বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে তেওঁ যোগাযোগত আছে আৰু সেইভাবে ভাবা হৈছে যে ঝাৰখণ্ডত সৰকাৰ পৰিৱৰ্তন হ'ব নেকি পতন হ'ব নেকি বৰ্তমানৰ সৰকাৰৰ কাৰণ যেহেতু চাম্পাই চোৰেন কালি তেওঁ কলিকতালৈ গৈছিল আৰু কালি কলিকতাত তেওঁ এখন হোটেলত তেওঁ আছিল আৰু কলিকতাত তেওঁ এগৰাকী জ্যেষ্ঠ বিজেপি নেতাক তেওঁ সাক্ষাৎ কৰিছে আৰু সাক্ষাৎ কৰি কালি কলিকতাৰ পৰা তেওঁ আজি দিল্লীলৈ গৈছে কিন্তু এইখিনিতে এটা আৰু এটা কথা চৰ্চা হৈছিল যে তেওঁ কলিকতাৰ পৰা অসমলৈ আহিব বুলিও এটা চৰ্চা চলিছিল আৰু অসমলৈ আহি তেওঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তেওঁ সাক্ষাৎ কৰিবলৈ অহা কথা এটা চৰ্চা চলিছিল কাৰণ ইতিমধ্যে মই কৈছো যে ঝাৰখণ্ডত বিজেপিৰ প্ৰভাৰীৰ দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু গতিকে তাত ঝাৰখণ্ডত যেহেতু বৰ্তমান এই ধৰণৰ এটা ৰাজনৈতিক পথ পৰিৱৰ্তনৰ এটা তাত চৰ্চা চলি আছে বিভিন্ন ধৰণৰ প্ৰতি মুহূৰ্তে তাত পথ পৰিৱৰ্তন হৈ আছে আৰু এই সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী চাম্পাই চোৰেনে যেহেতু তেওঁ ছগৰাকী বিধায়কক লগত লৈ বিজেপিৰ সৈতে অহৰহ যোগাযোগ কৰি আছে কালি তেওঁ কলিকতালৈ গৈ এখন হোটেলত তেওঁ বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতাক তেওঁ সাক্ষাৎ কৰিছে আৰু যেহেতু সেই সাক্ষাৎ কৰাৰ পাছত তেওঁ আজি দিল্লীলৈ ৰাওনা হৈছে আৰু আজি দিল্লীত তেওঁ যেহেতু বিজেপিৰ যি জ্যেষ্ঠ নেতা আছে সেই জ্যেষ্ঠ নেতাৰ সৈতে সাক্ষাৎ কৰাৰ কথা আছে আৰু বিশেষকৈ তেওঁ কেন্দ্ৰীয় কৃষি মন্ত্ৰী শিৱৰাজ সিং চৌহানৰ লগত ঘনাই সংযোগত আছে কেন্দ্ৰীয় কৃষি মন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু শিৱৰাজ সিং চৌহানৰ সৈতে তেওঁ ঘনাই যোগাযোগ চলি আছে হয়তো এনেকুৱা ধৰণৰ কিছু কথা হয়তো পৰৱৰ্তী সময়ত পোহৰলৈ আহিব যে সৰকাৰৰ পতন হ'ব নেকি ঝাৰখণ্ডত কাৰণ যি কেইগৰাকী ছগৰাকী বিধায়ক তেওঁৰ সৈতে আছে সেই কেইগৰাকীৰ মই নামগিটা ক'ব বিচাৰিছো যেহেতু ঝাৰখণ্ড যি মুক্তি মৰ্চা আছে সেই ঝাৰখণ্ড মুক্তি মৰ্চা আৰু কংগ্ৰেছৰ এতিয়া যৌথভাৱে তেওঁলোকৰ সৰকাৰ এতিয়া চলি আছে ঝাৰখণ্ডত আৰু সেই সৰকাৰত যেহেতু যি কেইগৰাকী JJM অৰ্থাৎ ঝাৰখণ্ড মুক্তি মৰ্চাৰ যি কেইগৰাকী বিধায়ক আছে ছগৰাকী বিধায়ক প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী চাম্পাই চোৰেনৰ লগত তেওঁলোকৰ বিগত কিছুদিনৰ পৰা ঝাৰখণ্ড মুক্তি মৰ্চাৰ সৈতে তেওঁলোকৰ কোনো ধৰণৰ যোগাযোগ হোৱা নাই তেলক সম্পূৰ্ণ ৰূপে ঝাৰখণ্ড মুক্তি মৰ্চাৰ পৰা সংযোগ বিচ্ছিন্ন হৈ আছে আৰু সেই কেগৰাকী বিধায়ক হৈছে দশৰথ গগৰাই ৰামদাস চৰেন সমৰা লিন্দা লবিন হেমব্ৰম সমীৰ মোহতি এই কেগৰাকী বিধায়ক তেলুকৰ বিগত কিছুদিনৰ পৰা ঝাৰখণ্ড মুক্তি মৰ্চাৰ সৈতে কোনো ধৰণৰ যোগাযোগ হোৱা নাই প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী চাম্পাই সোৰেনৰ কোনো ধৰণৰ যোগাযোগ হোৱা নাই গতিকে তেলুকে যেহেতু ইতিমধ্যে মই কৈছো যে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে তেলুকে যোগাযোগ কৰি আছে বিশেষকৈ কেন্দ্ৰীয় কৃষি মন্ত্ৰী শিৱৰাজ সিং চৌহানৰ সৈতে সঘনাই যোগাযোগত আছে झारखंडर प्राक्तन मुख्यमंत्री गराकी आरो आजि जेहेतु तेव दिल्लीले रावना होइसे गतिके राजनैतिक चर्चा एटा चलि आसे जे सघनाय एई धৰণৰ যোগাযোগ বা झारखंडत পদ পৰিৱৰ্তন বা চৰকাৰৰ পতন হ'ব নেকি তেনেকুৱা ধৰণৰ এটা কথা চলি আছে আৰু ইতিমধ্যে কলিকতাত প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীয়ে চাম্পাই সোৰেনে শুভেন্দু অধিকাৰীক তেওঁ সাক্ষাৎ কৰিছিলে বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা শুভেন্দু অধিকাৰী আৰু সেই শুভেন্দু অধিকাৰীক তেওঁ সাক্ষাৎ কৰি পেলাই আজি পুৱা তেওঁ অসমলৈ আহিব বুলি এটা চৰ্চা চলি আছিল আৰু অসমত তেওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰিব বুলি এটা চৰ্চা চলি আছিল কিন্তু হয়তো আকৌ কৰবাত তেওঁলোকে চিন্তা চৰ্চা সলনি কৰিছে গতিকে কলিকতাৰ পৰা আজি পুৱাৰ ভাগত পুনে তেওঁ দিল্লীলৈ ৰাওনা হৈছে আৰু হয়তো তেওঁ কৃষি মন্ত্ৰী শিৱৰাজ সিং চৌহানক তেওঁ আজি সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে গতিকে ইতিমধ্যে আমি যেহেতু কৈছো যে 2024 2 ফেব্ৰুৱাৰীৰ পৰা 3 জুলাইলৈকে চাম্পাই সোৰেন তেও মুখ্যমন্ত্ৰী হিচাপে আছিল ঝাৰখণ্ডৰ 2024 চলিত বৰ্ষৰ 2 ফেব্ৰুৱাৰীৰ পৰা তেও জুলাই 3 জুলাইলৈকে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীৰ দায়িত্বত তেও আছিল কাৰণ যেহেতু জিগৰাকী মুখ্যমন্ত্ৰী আছিল হেমন্ত সোৰেন তেও যেহেতু জেললৈ গৈছিল আৰু জেলৰ পৰা তেও উলাই অহাৰ পাছত পুনৰ তেও মুখ্যমন্ত্ৰী হিচাপে তেও দায়িত্ব লয় আৰু হেমন্ত সোৰেনে বৰ্তমান ঝাৰখণ্ডৰ জিগৰাকী মুখ্যমন্ত্ৰী হেমন্ত সোৰেন তেও যেহেতু জেলৰ পৰা উলাই অহাৰ পাছত চাম্পাই সোৰেন তেও পদত্যাগ কৰিব লগা হৈছিল তেও পদত্যাগ কৰিব লগা হৈছিল আৰু সেই তেতিয়াৰ পৰাই যেতিয়া পৰা তেও পদত্যাগ কৰিছিল তেতিয়াৰ পৰাই তেও অসন্তুষ্ট হৈ আছিল আৰু তেওঁলোকৰ মাজত তেতিয়াৰ পৰাই এটা ৰাজনৈতিক তেওঁলোকৰ মাজত এটা বিবাদ এটা ভিতৰি তেওঁলোকৰ চলি আছিল যেহেতু হেমন্ত সোৰেন জেলৰ পৰা উলাই অহাৰ পাছত চাম্পাই সোৰেনে তেও মুখ্যমন্ত্ৰীৰ পদ এৰিব লগা হৈছিল আৰু হেমন্ত সোৰেনে পুনৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব তেও লৈছিল আৰু তেতিয়াৰ পৰাই তেওঁলোকৰ মাজত এই যেটো এটা ৰাজনৈতিক এটা বিবাদ তেওঁলোকৰ মাজত এটা সংঘাত চলি আছিল আৰু এটা অসন্তুষ্টি তেওঁলোকৰ মাজত তেতিয়াৰ পৰাই চলি আছিল আৰু তাৰে হয়তো এয়া প্ৰতিফলন যে তেওঁলোকে লাহে লাহে ঝাৰখণ্ড মুক্তি মৰ্চাৰ পৰা তেওঁলোক আতৰি গৈছিল সংযোগ তেওঁলোকৰ নোহোৱা হৈছিল আৰু তেওঁক এতিয়া তেওঁৰ লগত এতিয়া আছে সগৰাকী কৈ বিধায়ক গতিকে তেওঁলোকেও তেওঁ সহযোগ কৰিছে আৰু এই তেওঁলোক সকলোৱে মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী চাম্পাই সোৰেনৰ সৈতে এই বিধায়ক কেগৰাকী দিল্লীলৈ আহিছে আৰু এইখিনিতে আৰু এটা কথা কম যে যেহেতু চাম্পাই সোৰেনে যেতিয়া তেওঁ যেতিয়া মুখ্যমন্ত্ৰী পদত আছিল তেওঁ ঝাৰখণ্ডৰ প্ৰায় 3 কোটি 5 লাখ যি তেওঁৰ তাত জনসংখ্যা সেই লোকসকল আছিল সেই লোকসকলে তেওঁৰ যিখিনি তেওঁ তাত সময়ত তেওঁ শাসন কৰিছিল বা মুখ্যমন্ত্ৰী হিচাপে আছিল তেওঁ খুব ভালদৰে তেওঁ চৰকাৰ চলাইছিল বুলি কৈছে জিগৰাকী ঝাৰখণ্ডৰ বিজেপিৰ অধ্যক্ষ তেওঁ সেই কথা উল্লেখ কৰিছে আৰু তেওঁ সেই কথা উল্লেখ কৰিছে গতিকে আমি এই মুহূৰ্তত আমি অৱশ্যে আমি শুনাব বিচাৰিম যে যেহেতু আজিৰ দিনটোত দিল্লী এয়াৰপৰ্টত যেতিয়া চাম্পাই সোৰেনক সাংবাদিকসকলে বিভিন্ন ধৰণে প্ৰশ্ন উত্থাপন কৰিছিল আৰু সেই সময়ত তেওঁ যেহেতু পুনপটিয়াকৈ সোধা হৈছিল যে ঝাৰখণ্ডত চৰকাৰ পৰিৱৰ্তন হ'ব নেকি পতন হ'ব নেকি বা তেওঁ যেহেতু দিল্লীলৈ আহিছে তেওঁ দিল্লীত কাক সাক্ষাৎ কৰিবলৈ আহিছে তেওঁ বিজেপিত যোগদান কৰিব নেকি সেই ধৰণৰ যেতিয়া প্ৰশ্ন সোধা হৈছিল কি মন্তব্য কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী চাম্পাই সোৰেনে শুনি লওঁ আহক और अपना निजी काम में दिल्ली आए। लेकिन सर बीजेपी ज्वाइन करेंगे, बीजेपी ज्वाइन कर रहे हैं या नहीं, हाँ या ना सर, ये तो क्लियर कर सकते हैं आप। देखिए हमने बोल दिया जहाँ पर अभी है वहीं पर है। तो सर एक बड़े नेता है आप, आदिवासी, आपको हटाया गया, क्या आपकी नाराजगी है हेमंत सोरेन से या जेएमएम से? आपको लगता है कि नहीं हटाना चाहिए था, चुनाव आपके उसमें होना चाहिए था? जी सर, आप लोग जैसे हमको सवाल करते जा रहा है ना जी सर, हम उसमें क्या कहेंगे कि हम जो स्पेशल हम जो बोल दिया, हम निजी काम के लिए काम में आए हैं और हम जहाँ पर हैं वहीं पर हैं। चंपई साहब, कलकत्ता आप गए थे, शुभेंदु जी से मुलाकात हुई आपकी या नहीं? हम अभी किसी से मुलाकात नहीं हुआ। जब हमारा कार्यक्रम है हम नहीं बना है तो कार्यक्रम बनेगा तभी। कलकत्ता आप किस लिए गए थे? चलिए दिल्ली तो आप निजी काम से आ गए, कलकत्ता किस लिए गए थे? कलकत्ता से तो यहाँ आया हम। वहाँ क्यों गए थे आप बताइए। वहाँ भी आप लोग देखिए, हम देखो हम भी अपना काम में आया है, निजी काम में आया है, बाद में हम बताएंगे। एक सवाल लेके, क्या आप झारखंड मुक्ति मोर्चा में रहेंगे या आगे की बात हो सकती है? आप क्या रहेंगे कि नहीं? सवाल है, आप ऐसे ही सवाल करता है भाई। हम बोल दे जहाँ पर है वहीं पर हम है। अरे सर थोड़ा सा आगे बढ़ जाओ ना, आने तो दो उनको। चले चले अरे आने तो दो उनको। निकलने दीजिए सर, आप यहाँ पे आप लोग को खबर दे के रहेंगे। बीजेपी के किन नेताओं से मुलाकात हो रही है? बीजेपी के किन नेताओं से मुलाकात कर रहे हैं? कोई नहीं। चले हमको निकल আৰু সেয়া আছিল চাম্পাই সোৰেনৰ মন্তব্য। তেওঁক যেহেতু আজি দিল্লী এয়াৰপৰ্টত তেওঁ সাংবাদিকসকলে তেওঁক সেই প্ৰশ্ন কৰিছিল আৰু তেওঁ কিন্তু পোনপটীয়াকৈ তেওঁ কোনো এটা প্ৰশ্নৰ উত্তৰ তেওঁ দিয়া নাই। তেওঁ এটা কথাই কৈছে যে মই য'ত আছো মই তাতেই আছো। সেই কথাই তেওঁ কৈছে, কিন্তু তেওঁ বিজেপিৰ শীৰ্ষ নেতৃত্ব তেওঁ সাক্ষাৎ কৰিব নেকি, বিজেপিত যোগদান কৰিব নেকি, সেই ধৰণৰ কোনো কথাৰ তেওঁ পোনপটীয়া উত্তৰ তেওঁ নিদিলে। খালি তেওঁ সেই কথাই কৈ থাকিলে যে তেওঁ কলিকতালৈ গৈছিলে হয়, কিন্তু তেওঁ দিল্লীলৈ আহিছে হয়, কিন্তু সেয়া তেওঁ নিজৰ কামৰ বাবেহে তেওঁ আহিছে বা নিজৰ কামৰ বাবেহে তেওঁ কলিকতালৈ গৈছে বা দিল্লীলৈও তেওঁ গৈছে, কিন্তু নিজৰ কামৰ বাবেহে গৈছে। আৰু তেওঁ যেহেতু ঝাৰখণ্ড মুক্তি মৰ্চাৰ তেওঁ যেহেতু য'ত আছোঁ তেওঁ তাত আছোঁ বুলিয়েই সেই বুলিয়েই তেওঁ এটা মন্তব্য কৰিছে, কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ মন্তব্য কৰাৰ পৰা তেওঁ বিৰত আছে। কিন্তু যেহেতু সেই যিটো চৰ্চা ইতিমধ্যে চলি আছে যে বিজেপিৰ শীৰ্ষ নেতৃত্বৰ সৈতে তেওঁ সঘনাই যোগাযোগত আছে, আমি ইতিমধ্যে কৈছোঁ সেই কথা। আৰু এটা কথা, উল্লেখযোগ্য কথা যে যিহেতু 2025 চনৰ 5 জানুৱাৰীত ঝাৰখণ্ড বিধানসভাৰ সমাপ্ত হ'ব আৰু পুনৰ তাত নিৰ্বাচন অনুষ্ঠিত হ'ব, গতিকে তাৰ পূৰ্বেই এই যিটো এটা ৰাজনৈতিক তাত পথ পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে বা তাৰ পূৰ্বেই চৰকাৰৰ পতন হ'ব নেকি, সেই ধৰণৰ এতিয়া এই প্ৰশ্নসমূহ এতিয়া সকলোৰে মনত উত্থাপন হৈছে। কাৰণ কংগ্ৰেছৰ সৈতে যিহেতু তাত তেওঁলোকে চৰকাৰ গঠন কৰি আছে আৰু মুঠ 82টা বিধানসভা সমষ্টি আছে ঝাৰখণ্ডত আৰু তাতে ঝাৰখণ্ড মুক্তি মৰ্চাৰ আছে 26গৰাকী বিধায়ক আৰু কংগ্ৰেছৰ আছে 22গৰাকী আৰু ভাজপাৰো যেহেতু 22গৰাকী আছে, কিন্তু তাত কংগ্ৰেছৰ সৈতে মিলি তেওঁলোকে চৰকাৰ গঠন কৰিছে। কিন্তু এতিয়া যেহেতু প্ৰাক্তন মুখ্যমন্ত্ৰী চাম্পাই সোৰেন আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনৰ মাজত যি ধৰণৰ তেওঁলোকৰ মাজত এটা অসন্তুষ্টি তেওঁলোকৰ মাজত দেখা পোৱা গৈছে বা যি ধৰণৰ এটা তেওঁলোকৰ আঁতৰি গৈছে, তেওঁলোকৰ মতৰ অমিল হৈছে বা ঝাৰখণ্ড মুক্তি মৰ্চাৰ পৰা তেওঁলোক আঁতৰি গৈছে, সেই ধৰণৰ ৰাজনৈতিক তাত পৰিৱৰ্তন এতিয়া দেখিবলৈ পোৱা গৈছে। গতিকে তাৰ পৰা এই কথাটোৱে স্পষ্ট হৈছে যে হয়তো শীঘ্ৰেই হয়তো বা কিছুদিন হয়তো লাগিব পাৰে, কাৰণ 2025 5 জানুৱাৰীত বিধানসভা তাত যেহেতু নিৰ্বাচন পুনৰ অনুষ্ঠিত হ'ব, তাত কাৰ্যকাল শেষ হ'ব চৰকাৰৰ, তাৰ পূৰ্বে পতন হ'ব নেকি ঝাৰখণ্ড চৰকাৰৰ। আৰু ইয়াৰ আঁৰত পুনৰবাৰ ক'ব বিচাৰিম যে যিহেতু ঝাৰখণ্ডত বিজেপিৰ প্ৰভাৰীৰ দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, গতিকে এই সকলোখিনিৰ আঁৰত ক'ৰবাত নহয় ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাৰ নাম চৰ্চালৈ আহিছে আৰু হয়তো ইয়াৰ আঁৰত মুখ্যমন্ত্ৰীগৰাকীও অসমৰ মুখ্যমন্ত্ৰীগৰাকীও ক'ৰবাত জড়িত আছে নেকি, সেই কথাটো চৰ্চালৈ আহিছে। কিন্তু যিয়ে নহওক হয়তো গম পোৱা যাব, কাৰণ আজি যিহেতু প্ৰাক্তন মুখ্যমন্ত্ৰী চাম্পাই চোৰেন যেটো তেওঁ দিল্লীলৈ আহিছে তেওঁ কাক সাক্ষাৎ কৰে ইয়াৰ পিছৰ পথ পৰিৱৰ্তন কি হ'ব বা কি খবৰ হ'ব নতুন ৰাজনৈতিক খবৰ সেইখিনি আমি আপোনালোকক পৰৱৰ্তী সময়ত জনাই যাম।